সকলোকে গুড ইভিনিং আজি এতিয়া বাজিছে ছেভেন থাৰ্টি আৰু মই এতিয়া ইভিনিঙৰ পৰা ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ বহুত দিন ভিডিঅ' দিয়া নাই যিহেতুকে পোহৰৰ গাটোও বেয়া আছিলে আৰু তাৰ এক্সামো চলি আছিলে সেইকাৰণে বহুত মাজত কিবা কিবি অকণ প্ৰব্লেম হ'ল সেইকাৰণে ভিডিঅ'টো দিব পৰা নাছিলোঁ এতিয়া আকৌ ভিডিঅ' দিবলৈ ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া আমি যাবলৈ ওলাইছোঁ বিশ্বনাথ চাৰিআলি বুলি মই পোহৰ আৰু মোৰ ভাইটি যিহেতুকে মানুহজন ইয়াত নাই আৰু এইকেইদিন অৱশ্যে স্কুল বন্ধ ছামাৰ ভেকেশ্যন দিয়া নাই এটা বিশেষ ৰিজনত স্কুল অকণমান কেইদিনমানৰ কাৰণে বন্ধ ৰাখিছে সেইকাৰণে ভাবিলোঁ গৈ আহোঁ যিহেতুকে ছামাৰ ভেকেশ্যনত অকণমান প্লেন বেলেগ এটা আছে সেইকাৰণে এতিয়াই গৈ আহোঁ বুলি বেছি নহয় দুই বা তিনি ৰাতিৰ কাৰণেহে ওলালোঁ গৈ থাকোঁ আৰু আপোনালোকক গৈ তাই মই পৰিৱেশ দেখুৱাম তাত গৈ মই কি কি কৰোঁ কি কি নকৰোঁ সকলোখিনি দেখুৱাম চ' চাই থাকিব মোৰ ভিডিঅ' এইফালে আমাৰ পোহৰো ওলালে ভাবিলোঁ আপোনালোকক অকণমান দেখাই দিওঁ বুলি দেই এইয়া আমাৰ পোহৰ ৰেডি ক্ৰিকেট বেট লৈ ৰেডি সি মানে বেট লৈ লৈছে তাত বোলে ক্ৰিকেট খেলিব আৰু সেইকাৰণে তাত যিহেতুকে মোৰ জুলি মানে জুলি নন্দৰ তাৰ ল'ৰাটো আছে সিও একে সময় ডেৰ বছৰৰ গেপ হয় দুয়োটাৰ মাজত আৰু এয়া দুয়োটাই খেলিবলৈ এয়া দুয়োটাই ক্ৰিকেট বেট লৈ লৈছে আৰু কিবা কিবি অকণমান লৈছেহি কালাৰিং বুক চুক কিবাকিবি লৈ গৈছে চ' সেয়া মোমাইক আহিয়ক মোমাইক আহিলে আমি যাত্ৰা ৰেডি এইফালে আমি যাবলৈ পোহৰ ৰেডি তাৰ এতিয়া মই সেয়া গাৰু কিবাকিবি লৈ আহিছোঁ কাৰণ যিহেতুকে আমাৰ পাওঁতে দেৰি হ'ব সেইকাৰণে এতিয়া সি অলপ পিছত ধুনীয়াকৈ শুই যাব অঁ আমি গৈ আছোঁ বতৰটো অৱশ্যে বহুত ভাল মানে বৰষুণ অকণ অকণ দি আছে সেইকাৰণে জাৰ্ণিটো ভালো লাগিলে গৈ পেলাই ধেমাজি পোৱাৰ ঠিক আগে আগে মানে ধেমাজি পাৰ হৈয়ে সেইখিনিতে ৰাস্তা ইমান বেছি বেয়া আছিলে নহয় চাওকচোন ৰাস্তাই নে পুখুৰীয়ে নে ধৰিবই নোৱাৰি অৱশ্যে সেইখিনি কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে অলপ ওখ কৰিছে এডোখৰত প্ৰত্যেক বছৰে পানী হয় আৰু অলমষ্ট মানে লখিমপুৰলৈকে প্ৰায় গহপুৰমানলৈকে ৰাস্তা মাজে মাজে বহুত বেছিয়ে বেয়া আছিলে আৰু আমি গৈ প্ৰায় আঢ়ৈটামান বজাত ঘৰ পালোঁগৈ আৰু সেইদিনাখন আৰু ভিডিঅ' কৰা নহ'লে যিহেতুকে বহুত বেছি দেৰি হৈ গ'ল আৰু বহুত টায়াৰ্ডো হৈ গৈছিলোঁ কালি আপোনালোকক কৈছিলোঁ যে আহিম বুলি গমটো পালেই আমি আহিছোঁ বিশ্বনাথ ছাইডলৈ একচুৱেলি আমাৰ ঘৰলে আৰু কালি একচুৱেলি ভিডিঅ' কৰা নহ'লে কালি প্ৰায় দুটা আঢ়ৈটাই বাজিলে ৰাতি ঘৰ পাওঁতে পাওঁতে আৰু সেইকাৰণে এতিয়াই অলপ দেৰিকৈ ষ্টাৰ্ট কৰিছোঁ আমাৰ একচুৱেলি মানুহ ঢুকালে আৰু সেইকাৰণে মানে হবিচ খাই থাকিব লগা হৈছে গৰমতহে আৰু আছোঁ এতিয়া তেনেকেই বেছি দিনৰ কাৰণে অহা নাই মই দুই বা কাইলৈ কাইলৈ যামগৈ ভাবিছোঁ মানে একচুৱেলি কাম কেইটামান আছিলে সেইকাৰণে মই আহিব লগা হ'ল আৰু সেয়াই এতিয়া ঘৰতে এতিয়া গৰমত বহি আছোঁ এইকেইদিন বাৰু অকণ গৰমটো কম আমি অহাৰ পৰা বৰষুণ দি আছে আৰু আমি ভাত পানী খাব নোৱাৰোঁ মা বাবা মই কিন্তু মানে পোহৰ আৰু যিহেতুকে ৰিম্পু আহিছে তাহাঁতলৈ সেয়া বইলে এনেকৈ বনাই দিছোঁ কিবা কিবি অকণমান তাহাঁতক সেয়া খাবলৈ দিওঁ আৰু কৰিবলগা বৰ বিশেষ তেনেকুৱা একো নাই তথাপিতো আপোনালোকক দেখাই যাম চাই থাকিব এইফালে সি দেখিছেনে ঘৰলৈ আহি ইয়াত ধুনীয়াকৈ ঢালাই পাৰি দিছোঁ তাতে শুই আছে আৰু আজি মানে ঘৰটো অকণমান অলপ কিছুমান চেইঞ্জ কৰিম আৰু ভাবিলোঁ আপোনালোকক পাতলকৈ লাহে লাহে দেখাম বাৰু একচুৱেলি মই এইখন থাপনাখন অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা চাওকচোন ইমান বেছি ধুনীয়া আহিলে নহয় মই ভবা নাছিলোঁ ইমান ভাল আহিব বুলি আমাৰ একচুৱেলি থাপনাখন বহুত সৰু আছিলে বহুত দিনৰ পৰা ভাবি আছিলোঁ চেইঞ্জ কৰিম বুলি আৰু সেইকাৰণে এইখন আহি গ'ল টাইমতে আহি পালেহি আৰু ফিটিং কৰি থৈ গ'ল আৰু তাৰ মাজতে মইনো আজি কি কি বনালোঁ সেয়া দেখাওঁ একেবাৰে যিহেতুকে বইল খাব লগা হৈছে এয়া ঘিউতে পটল আলু ভাজি দিলোঁ আৰু এইফালে ফলা মগু এনেকৈ চব্জি তব্জি দি দাইল বনাই দিলোঁ এয়াই আজিৰ দিনটো আৰু দেখাম আপোনালোকক কি কি কৰি থাকোঁ মোৰ ভিডিঅ'বিলাক চাই থাকিব বাই বাই